দাদা আপুনি এলএফএছত ইয়াত ডিউটি কৰে? হয় মই এলএফএছত সিকিউৰিটি মই ইয়াত কৰি আছোঁ। ৰাতিপুৱা 7টা বজাৰ পৰা দিনৰ 3টা বজালৈকে মই কৰোঁ। সদায় ইয়াত ন' পাৰ্কিং বোৰ্ডৰ ভিতৰত বাইক স্কুটি ভৰ্তি কৰি দিয়ে, সেইটো কাৰণে মই সদায় হালা কৰোঁ যে আমাৰ গেটৰ গাড়ী ওলাব সোমাব লাগে, আপোনালোকে ইয়াত নাৰাখিব বুলি মই হালা কৰোঁ। হালা কৰোঁ, হালা কৰাৰ পাছতো সিহঁতি নুশুনে। আজি কি কৰিছে, মই ডিউটি ইয়াত স্কুলৰ ষ্টুডেণ্ট সোমাই আছে, সোমাই থকা অৱস্থাত তেওঁলোকে এইফালৰ পৰা ছেণ্ট মেৰিজৰ পেৰেণ্টজন আহি মোক গাত এনেকৈ ধাক্কা মাৰি কিনে কৈছে যে ঐ বোলে তই বোলে সদায় ন' পাৰ্কিং ইয়াত বোলে গাড়ী ৰাখিলে বোলে আমাক বোলে হালা কৰ নহয়, তই আজি ইয়াত কেলে আছ বুলি কৈছে, ইয়াত কেলে আছ এনেকৈ কৈছে। তই ভিতৰত যা বোলে, মই ভিতৰত কেলে যাম, মোৰ ডিউটি ইয়াত আছে, মই ডিউটি মই ভিতৰ বাহিৰ মই ডিউটি কৰিম, মোৰ নিজৰ ডিউটি কৰি আছোঁ, তই কোন এনেকৈ বুলি ক'লোঁ। তাৰপিছত সি মোক বেয়া বেয়াকৈ উল্টা পুল্টা কথা কৈছে, ৰেণ্ডিনী কি তই বোলে ৰেণ্ডিনী কি এনেকৈ বুলি কৈছে। মই কেলে মই ইয়াত কৰ্ম কৰি কষ্ট কৰি খাই আছোঁ, মই বেয়া কথা ক'বলৈ মই ইয়াত বেয়া কাম কৰিবলৈ নাই অহা, মই নিজৰ ডিউটি কৰি থকা মানুহ হওক, ইয়াত কেলে সি এনেকুৱা কৰিব। তাৰপিছতে বোলে মই হেৰি কৰি মোক হাত তুলিছে, মোক মাৰিছে, গুৰ মাৰিছে। মই তেতিয়া লাঠি এডাল আছিলে মোৰ লগত, মই পূৰা মাৰি দিছোঁ তাক, লাঠিডাল টুকুৰা টুকুৰি হৈ গৈছে, মই মাৰি দিছোঁ তাক। মই আজি সোধা নেৰোঁ, মই পুলিচত গৈ মই এফ আই আৰ কৰিছোঁ। মোক মুঠতে তাক মোৰ মানুহজনক মোৰ হাতত লাগে, মানুহজনক ভিডিঅ' কৰিছিলে, আমাৰ পেৰেণ্টছবিলাকে আছে সাক্ষী, পেৰেণ্টছবিলাক সাক্ষী আছে, পেৰেণ্টছবিলাককো আপোনালোকে মাতিব পাৰে, স্কুলৰ পেৰেণ্টছবিলাক এল কে জি ইউ কে জি পেৰেণ্টছবিলাক আছে, তেওঁলোকক মাতি দেখাব, আপোনালোকে মাতিলে যাব পাৰিব। সাক্ষী আছে, মানুহজনক দেখিলে ভিডিঅ' কৰিছিলে, ভিডিঅ'টো প্ৰিন্সিপালৰ হাতত আছে, প্ৰিন্সিপালৰ ফালৰ পৰা ভিডিঅ'টো ল'ব পাৰিব, মানুহজনৰ ভিডিঅ' লৈ মানুহজনক ভৰি আনি মোক ইমিডিয়েট লাগে তাক একদম, মোৰ ইমিডিয়েট একশ্যন লাগে মানুহজনক। মোৰ ইউনিফৰ্মত থকা সময়, মই ডিউটি কৰি থকা সময়ত এজন লেডিজক, এজনী লেডিজক হাত তোলা মানে সি কি পাৱাৰত সি হাত তুলিলে, মোক লাগে, মোৰ মানুহজনক লাগে বুলি কৈছোঁ, মোক লাগে মানুহজন, ইমিডিয়েট মোক লাগে, একশ্যন লাগে মোক। মানুহজনক এনেই চিনি পায়? চিনি নাপাওঁ মই মানুহজনক, এই পেৰেণ্টছ হয়, ৰাস্তাই অহা যোৱা কৰে, গাড়ী ৰখাই ইয়াত হালা কৰোঁ, পেৰেণ্টছ ছেণ্ট মেৰিজৰ হয়, লিপি ফ্লাৱাৰ নহয়, লিপি ফ্লাৱাৰ পেৰেণ্টছ নহয়, ছেণ্ট মেৰিজৰ পেৰেণ্টছ হয়, মোক ইমিডিয়েট লাগে তেওঁক, তেওঁক ইমিডিয়েট লাগে মোক, তেওঁক কিয় ইমিডিয়েট একশ্যন ল'ব লাগে, তেওঁক ধৰি আনিব লাগে, মুঠতে তাক এজনী লেডিজৰ হাত তোলা অধিকাৰ পাৰ্মিশ্যন, তাক পানিছমেণ্টটো দিবই লাগিব, নহ'লে মাইকী মানুহ ডিউটি কৰা পাৱাৰ কি থাকিব, ইউনিফৰ্মৰ কি পাৱাৰ থাকিব, কি ভেলু থাকিব, ইউনিফৰ্মত থকা মানুহ লেডিজ এজনী হাত তোলা মানে ইমিডিয়েট একশ্যন ল'ব লাগে মোক। এনেই কিছুমানে কৈছে মানুহজন বোলে পুলিচৰ আৰক্ষীৰ মানুহ হয়, মই নাজানো ক'ৰ মানুহ হয়, আৰক্ষী হয় কি হয় মই নাজানো, কিন্তু মোক লাগে মানুহজনক, মোৰ তেওঁ নিজৰ কৰ্ম কেলে ভুলি পাহৰি গৈছে, কেলে পাহৰি গৈছে, লেডিজক হাত তুলিব লাগে নে নালাগে নাজানে নেকি, কিবা ভুল আছে যদি আহি কিনে ক'ব লাগে, কেলে হাত তুলিব, হাত কেলে লগাব,